কৃষ্ণ তথাপি মোৰ ভৰি বুলি ধৰিব ভৰিব বুলি তুমি যে ইয়াত
এই মুহূৰ্ততে লাভ লাগি থাকিছা, এতিয়া মই ইমান পবিত্ৰ হ'লোনে? তেতিয়া চাংগালনীয়ে ইন্দ্ৰ কৈছে, আমি এতিয়া এইটোৱে আমাৰ সমাজ ব্যৱস্থাত আমি এইটোৱে দৃঢ়ভাৱে ধৰিব লাগে যে অন্য দেৱ দেৱতা পূজা পাতল কৰি আমি একো কাম নাপাওঁ, বৰঞ্চ আমাৰ পাপহে হয়। গতিকে ঈশ্বৰৰ সকলো ঈশ্বৰে যি কৰে ঈশ্বৰে কৰে, সেইকাৰণে ঈশ্বৰে কৈছে যি কৰা মোকে কৰা, পূজা কৰা, ভক্তি কৰা, নাম কোৱা, যি কৰা মোকে কৰা, কিন্তু অপদেৱতাৰ নাম কেতিয়াও নল'বা আৰু অপদেৱতা কেতিয়াও পূজা পাতল নকৰিবা। গতিকে আমাৰ সমাজ ব্যৱস্থাত এনেকুৱা হৈছে, মানুহে আজিকালি ধন টকা পইচা পিছে পিছে ঘূৰি কি হৈছে দেৱ দেৱতা পূজা পাতল কৰিবলৈ লৈছে। গতিকে এতিয়া ঈশ্বৰে শাস্ত্ৰত কৈছে, অই এক কৃষ্ণদেৱ কৰি উপদেৱ অধৰিও তাহাম কৃষ্ণদাস ভূয়া ভুঙ্গিয়া হস্তে কাম। এতিয়া কি কৰিছে, আমাৰ ঈশ্বৰৰ স্থান, ঈশ্বৰৰ গুণানুকীৰ্তন তালৈ যাবলৈ দিছে, ঈশ্বৰৰ গুণনাম ল'বলৈ দিছে, হাতেৰে আমাক ঈশ্বৰৰ কাম কৰিবলৈ দিছে। গতিকে আৰু মই বহলাই নহ'ব, ইমানকৈ কৈ সামৰণি পাইছোঁ। আপোনালোকৰ ঈশ্বৰৰ মই পাৰ সেৱা কৰিছোঁ। হৰি অ' ৰাম।